দৌৰি দৌৰি যাম, মাছৰ বজাৰ চাম। মানে আজি উৰুকা, মই ঘৰত যাব ওলাইছোঁ, গতিকে একেলগত মাছৰ বজাৰখন চাই যাওঁ কেনেকুৱা ভিৰ আছে। ইয়াৰ পৰাই দেখিছোঁ ভিৰ মানে সাংঘাতিক। ইলিশ আজ কিমান দাম? আঠখন কিমান দাম? 900 টাকা ইলিশ। শীতল না? শীতল শীতল কি মাছ চাব? এইটো কি হয়? অকল ভোকা ও মিছ আছে। শীতল দিকে নাকি 900? শীতল দিকে নাকি Thank you.